ডেয়াৰ ষ্টুডেণ্টছ লাষ্ট ক্লাছত মই তোমালোকৰ লগত ভৌতিক ৰাখি আৰু লগতে মৌলিক ৰাখি আৰু যৌগিক ৰাখিৰ বিষয়ে আলোচনা কৰিছিলোঁ আজি মই তাৰ উপৰিও দুটা নতুন ভৌতিক ৰাখিৰ বিষয়ে আলোচনা কৰিম যি দুটাক একেলগে কোৱা হয় ছাপ্লিমেণ্টেৰী কোৱাণ্টিটি এটা হৈছে সমতলীয় কণ আৰু আনটো হৈছে ঘন কণ সমতলীয় কণৰ বিষয়ে তোমালোকে আগৰ পৰাই লয় ক্লাছত পাইছাই ঠিক আছে যাক ইংৰাজীত কোৱা হয় প্লেন এংগেল প্লেন এংগেলটো কেনেকুৱা ধৰা এইটো এটা বৃত্ত আৰ ব্যসাৰ্ধ এইটো এটা বৃত্ত আৰু তাৰ এটা ক্ষুদ্ৰ চাপ মানে চাপ লোৱা হৈছে ধৰা ডি এল ঠিক আছে এইখিনি ইয়াৰ পৰা ইয়ালৈকে ইয়াৰ ধৰা দৈৰ্ঘ্যটো হৈছে ইয়াৰ পৰা ইয়ালৈকে ডি এল এইটো এটা বৃত্তৰ চাপ আৰু ইয়াৰ ব্যসাৰ্ধটো কিমান আৰ এতিয়া ডি এল যিটো চাপ আছে বৃত্তৰ সি কেন্দ্ৰত কিমান কণ কৰিছে ডি তিতা তেতিয়াহ'লে সমতলীয় কণটো হ'ব এই বৃত্তৰ চাপৰ দৈৰ্ঘ অৰ্থাৎ ডি এল আৰু যিটো বৃত্তটোৰ ব্যাসাৰ্ধ আছে তাৰ যিটো মানে অনুপাত হ'ব ডি এল আৰু আৰৰ যিটো অনুপাত হ'ব তাকেই কোৱা হয় সমতলীয় কণ ডি থিতা ডি থিতা মানে যদি গোটেই এংগেলটো থিতা হয় তাক যদি সৰু সৰু কণত মানে ভাগ কৰি লোৱা হয় তাক কোৱা হয় এটা ডি থিতা ঠিক আছে এইটো ডিফাৰেঞ্চিয়েল কেলকুলাছ বুলি এটা পাৰ্ট তোমালোকে পাবা তাত ডি থিতা বুলি কোৱা হয় মানে এটা ক্ষুদ্ৰ অংশ থিতাই তিথিতাক যদি আমি বহুকেইটা ক্ষুদ্ৰ ক্ষুদ্ৰ অংশত ভাগ কৰোঁ তাত এটা সৰু অংশক দি থিতা বুলি কোৱা হয় তেতিয়াহ'লে সমতলীয় কণটো কিমান হ'ব দি থিতা ইজুগলটো বৃত্তৰ চাপৰ দৈৰ্ঘ্য ডিভাইডেড বাই বৃত্তটোৰ ব্যসাৰ্ধ আৰু ইয়াৰ এছাই এককটো হৈছে ৰেডিয়ান গতিকে যদি সমতলীয় কণ কাক বোলে বুলি কিবা কাৰণত এক্সামত আহে সেইটো হৈছে এনেকুৱা সমতলীয় কণ হ'ল বৃত্তৰ চাপৰ দৈৰ্ঘ্য ধৰা ডি এল আৰু ব্যসাৰ্ধ অনুপাত ঠিক আছে এছাই এককটো মনত ৰাখিবা ৰেডিয়ান তোমালোকে ক্লাছ টেনত পাইছাই নেক্সট আহি আহিছে ঘনকন যাক কোৱা হয় চলিট এংগেল ইয়াৰ বিষয়ে তোমালোকে আগতে পোৱা নাই ছলিট এংগেল মানে এটা ধৰা আৰ বেষাৰ ধৰ স্পেয়াৰ ধৰা তোমালোকে ফুটবল এটা কল্পনা কৰা ঠিক আছে চাৰ্কেল নহয় এইটো স্পেয়াৰ হয় ঠিক আছে আৰু সেই ফুটবলটো যদি এটা আমি সৰু অংশ কাটি লওঁ তেতিয়াহ'লে তাৰ এৰিয়াটো ধৰা ডি এ মানে গোটেই এৰিয়াটো ধৰা হৈছে কেপিটেল এ আৰু এটা ক্ষুদ্ৰ অংশ যদি আমি বহুকেইটা ক্ষুদ্ৰ অংশ কাটিব পাৰা তোমালোকে তাত এটা ক্ষুদ্ৰ অংশ যিটো পৃষ্ঠকালি হ'ব তাৰ ক্ষুদ্ৰ অংশটোৰ কালিটো যদি ডি এ হয় আৰু বেহাৰ্ধটো যদি আৰ হয় তেতিয়াহ'লে ডি এ ডিভাইডেড বাই বেহাৰ্ধ স্কুৱেৰক কোৱা হ'ব চলিড এংগল বা ঘনকণ ঠিক আছে চলিড এংগলক আমি ডি অমেগা এইটো অমেগাৰ চিহ্ন মানে গোটেই কণটো যদি মানে হয় অমেগা এটা ক্ষুদ্ৰকণ যিটো ইয়াত চোৱা সেইটো হৈছে তোমালোকৰ বৃত্তটোৰ চৰি বৃত্ত নহয় গোলকৰ এটা ক্ষুদ্ৰ অংশ যাৰ কালি হৈছে ডি এ আৰু এই ডি এ অংশটোৱে ভিতৰত যিটো কণ উৎপন্ন কৰিব ঠিক আছে বৃত্তৰ চৰি বেহা বৃত্ত নহয় গোলকৰ পৃষ্ঠৰ পৰা কেন্দ্ৰত যিটো কণ কৰিব তাক কোৱা হয় ডি অমেগা যিটো চলি ডেংগেল বুলি কোৱা হয় বা ঘনকণ ঘনকণটো কি হ'ব যিটো গোলক আছে তাৰ ক্ষুদ্ৰ পৃষ্ঠটোৰ বা ক্ষুদ্ৰ যিটো ক্ষুদ্ৰ মানে এটা চেদাংশ যিটো পাবা তাৰ যিটো এৰিয়া হয় ডি এ ডিভাইডেড বাই বেহাৰ্ধ স্কুৱেয়াৰ হ'ব সেইটোৱেই হৈছে ঘনকণ তেনেহ'লে ডেফিনেশ্যনটো এনেকুৱা কোনো গোলকীয় পৃষ্ঠকালীৰ চেদাংশ চেদাংশ মানে কিবা এটা অংশ কাটি লোৱা যিটো হৈছে তাৰ এৰিয়া যদি দিয়ে হয় আৰু বেহাৰ্ধ বৰ্গৰ অনুপাতক ঘনকণ বোলে তাৰমানে ঘনকল ডি অ' মেগা ইজিকেল টু ডি এ বাই আৰ স্কুৱেয়াৰ আৰু ইয়াৰ এক এককটো হৈছে এছাই একক ষ্টেৰেডিয়ান এনে ৰেডিয়ান হৈছে প্লেন এংগল আৰু ষ্টে এটা প্ৰিফিক্স লগাই দিলে হৈ যাব ষ্টেৰেডিয়ান এইটো হৈছে ঘনকণৰ ডেফিনেশ্যন গতিকে এইখিনি তোমালোকে চাই লোৱা অকণমান কামত আহিব ঠিক আছে এতিয়া মই ইয়াতে আহিছোঁ